এতিয়া আমি পিচিলৈকে আহিছো, আপোনালোকক পিচি ৰেকৰ্ডিঙৰ ক্ষেত্ৰত অলপ দেখুৱাই দিছো যে পিচিত আমি কেনেকৈ ভিডিঅ' স্ক্ৰীনত ৰেকৰ্ড কৰিম। অৰ্থাৎ আমি কিতাপ এখন লৈ ডাইৰেক্ট কিতাপখনকে যদি আমাৰ সমল হিচাপে লৈ আমি সেইখনতে লিখি থকাৰ নিচিনাকে বা তাতে কিছুমান আমি কাম কৰি থকাকে আমি ৰেকৰ্ড কৰি সেইখিনি আমি দেখুৱাব পৰা যাব। কেনেকৈ কৰে মই আপোনালোকৰ সন্মুখত অলপ দেখুৱাই দিছো, স্ক্ৰীনখন প্ৰেজেণ্ট কৰিছো। এতিয়া চাওক, মোৰ পিচিত এটা ছফ্টৱেৰ আছে, সেইটো হৈছে ৰিচাইকেল বিনৰ ঠিক কাষতে, সেইটো দেখিছেনে, ফ্ৰী কেম 8। এইটোৰ সহায়ত, এই ছফ্টৱেৰটোৰ সহায়ত আমি আমাৰ পিচিত আমি স্ক্ৰীনটো ৰেকৰ্ড কৰিব পাৰোঁ। তো স্ক্ৰীন ৰেকৰ্ডিঙৰ কাৰণে এইটো মই খুলি লৈছোঁ, আপোনালোকে চাব ইণ্টাৰফেচটো এনেকৈ আহিব। তাৰপিছত দেখিব আপোনালোকে যিটো নিউ ৰেকৰ্ডিং বুলি আছে, নিউ ৰেকৰ্ডিঙত ক্লিক কৰি দিলে আপোনালোকৰ ৰেকৰ্ডিং হোৱা মেনু আহি যাব। চাওক মই দেখুৱাইছোঁ, তেনেদৰে এখন ডাঙৰ মেনু আপোনালোকৰ বিভিন্ন কাম স্ক্ৰীন ৰেকৰ্ডাৰ, কিন্তু তাৰে কিছুমান অলপ কঠিন হয়, কিছুমান ছফ্টৱেৰ অলপ কঠিন হয়, আৰু কিছুমান ছফ্টৱেৰত কি হয় আমাৰ ৱাটাৰমাৰ্ক থাকি যায়। গতিকে আপোনালোকে দেখিছে মই কথা কোৱাৰ লগে লগে মাইকৰ ওচৰত এনেকৈ আহি আছে, দেখিছে না, গ্ৰীণ ছিগনেল এটা আহি আছে মাইকৰ, মোৰ ভইচটোৰ ৰেকৰ্ড হোৱা তাৰমানে আমি ফুল স্ক্ৰীনখনো কৰিব পাৰো। আমাৰ আজি এই মিটিংখনে যদি আমি ৰেকৰ্ড কৰিব লাগে এই এপছটোৰ সহায়ত বা এই ছফ্টৱেৰটোৰ সহায়ত, তেতিয়াহ'লে আমি ডাইৰেক্টলি গোটেই ডাঙৰ স্ক্ৰীনখন লৈ কিনে আমি কৰিব পাৰোঁ। মই ধৰক এইটো লৈছোঁ, কিয় লৈছোঁ মই দেখাইছোঁ। এতিয়া ধৰক মই মোৰ ফল্ডাৰত গৈছোঁ, মই কিতাপ এখন উলিয়াই লৈছোঁ, আমাৰ মনিটৰ ক্লাছ ফাইভৰ, অলপ ডাঙৰ কৰি লৈছোঁ, ক্লাছ ফাইভৰ মই প্ৰথম পাঠটো লৈ লৈছোঁ, গণিতৰ সংখ্যা আৰু প্ৰক্ৰিয়া। ইয়াতে মই কি কৰিম, এতিয়া আমাৰ সকলোৰে যে ইয়াত মই ৰাইট ক্লিক কৰিম, ৰাইট ক্লিক কৰি ইয়াতে যিটো আমাৰ অপশ্যন আছে অপেন উইথ, অপেন উইথত ক্লিক কৰিম পেইণ্ট। আপোনালোকে সকলোৱে পেইণ্ট ব্যৱহাৰ কৰিছে, যিসকলে ধৰক পিচি ব্যৱহাৰ কৰিছে পেইণ্ট ব্যৱহাৰ কৰে, আমাৰ একদম ষ্টাৰ্টিং অপশ্যন এইবোৰ, মানে পিচিৰ ক্ষেত্ৰত পিপিটিয়ে হওক বা পেইণ্টে হওক, এইবোৰ একদম আৰম্ভণিতে আমাৰ শিকা যায়। গতিকে এই পেইণ্টত মই ক্লিক কৰিলোঁ, পেইণ্টত ক্লিক কৰাৰ লগে লগে আমাৰ খোলা যাব এনেকৈ, দেখিছে। ইয়াক মই কি কৰিম, এতিয়া মিনিমাইজ কৰি ল'ম, মিনিমাইজ নহয় একচুৱেলি সৰু কৰি ল'ম, সৰু কৰি লৈ ইয়াৰ চাইজটো মই এনেদৰে ইয়াতে ধৰক এই স্ক্ৰীণখনত কভাৰ হোৱাকৈ মই মিলাই ল'ম, যাতে ধৰক মই যেতিয়া কামবোৰ কৰি থাকোঁ মোৰ যাতে এই এৰিবোৰ নাহে, টুলছৰ যিবোৰ অপশ্যন আছে টুলছবোৰ যাতে স্ক্ৰীণত ৰেকৰ্ড নহয়, তো তাৰ কাৰণে মই কি কৰিছোঁ, টুলছৰ এইটো মই ৰেকৰ্ডিং যিটো স্ক্ৰীন থাকিব তাৰ বাহিৰত কৰি ৰাখিছোঁ, আৰু অকল কিতাপৰ এই অংশটো মই ইয়াতে ৰাখিলোঁ। ৰাখি মই এতিয়া কি কৰিম, ইয়াতে ৰেকৰ্ডিং কৰা ষ্টাৰ্ট কৰি দিম। মোৰ চাগে এতিয়া দুখন স্ক্ৰীন একেলগে ৰেকৰ্ডিং হয় নে নহয় মই ইয়াতে গম নাপাওঁ, চাগে নহ'ব, কিন্তু আপোনালোকক জাষ্ট মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এতিয়া মই মোৰ মাউচটো আনিছোঁ, ৰেকৰ্ডিং যিটো বটন আছে ৰেকৰ্ডিং বটনত আনি মই ইয়াতে ধৰক ক্লিক কৰিছোঁ,
ছাত্র ছাত্রীসকলক সম্বোধন কৰিলো, ছাত্র ছাত্রীসকল আজি মই তোমালোকক গণিতৰ পঞ্চম শ্রেণীৰ প্ৰথম পাঠ এনেকৈ ধৰক প্ৰথমতে ব্ৰাঞ্চ অপচনটো অন হৈ আছে ইয়াতে, গতিকে আপোনালোকে কালাৰো লব পাৰে, ইয়াতে গৈ কালাৰটো আপোনালোকে চুজ কৰি ল'লে, কিন্তু এইখিনি আপোনালোকে এইটো পজ কৰি লৈ কিনে কৰিব, তেতিয়া আপোনালোকৰ মানে ৰেকৰ্ডিংটো একদম ক্লিয়াৰ কাট হ'ব, এবাৰতে আপোনালোকৰ গোটেইখিনি ৰেকৰ্ডিং হৈ যাব। মই ধৰক কালাৰটো চেঞ্জ কৰি ল'লো, এতিয়া মই আকৌ ৰেকৰ্ডিং চুইচটো অন কৰি দিলোঁ, আকৌ মানে প্লে হৈ গ'ল, ৰেকৰ্ডিং প্লে হ'ল। এতিয়া ধৰক মই কৈছো যে সংখ্যা আৰু প্ৰক্ৰিয়া নামৰ পাঠটো আমি আজি চাওঁ, ঠিক আছে? তাৰপিছত এনেদৰে আপোনালোকে একদম চিম্পল স্কুলত বুজোৱা ধৰণে বুজাই গ'ল, এনেকে দাগ দিও গৈ থাকিব পাৰে, গৈ থাকিলে গোটেইখিনি বুজাই দিলে, বুজাই দি তাৰপিছত আপোনালোকে স্ক্ৰল কৰক, তলৰ পিনে আহি যাব। এতিয়া ধৰক এইটো বুজাব লাগে, ইয়াতো আমাৰ সহজ হ'ব যে আমাৰ কি কৈছিলে যে আমি ভ্ৰমণ আৰম্ভ কৰিছিলে ক'ৰ পৰা, নলবাৰীৰ পৰা, নলবাৰীৰ পৰা আপোনালোকে এনেকে দিয়ক, ব্ৰাছেৰে ধুনীয়াকৈ দেখুৱাই দিয়ক, এইটো আপোনালোকৰ কণ্টিনিউ ৰেকৰ্ড হৈ আছে আৰু আপোনালোকৰ চাউণ্ডটোও ৰেকৰ্ড হৈ আছে, মই যি কৈ আছো গোটেই ৰেকৰ্ড হৈ আছে। ধৰক যে আমি নলবাৰীৰ পৰা আহিলো, আমাক প্ৰথমতে ক'ত দেখাইছে, আঞ্চলিক বিজ্ঞান কেন্দ্ৰলৈ, এনেদৰে বাছখন আহিলে আমাৰ আঞ্চলিক বিজ্ঞান কেন্দ্ৰ পোৱাৰ লগে লগে আমাৰ কিমান কিলোমিটাৰ হৈ গ'ল, 79 কিলোমিটাৰ হৈ গ'ল, ঠিক আছে? তাৰপিছত আঞ্চলিক বিজ্ঞান কেন্দ্ৰৰ পৰা আমাৰ শংকৰদেৱ কলাক্ষেত্ৰলৈ এইখিনি দূৰত্ব কিমান, 4 কিলোমিটাৰ, ধুনীয়াকৈ বুজাই গ'ল, আপোনালোকে নিজৰ ষ্টাইলত বুজালে। বুজোৱাৰ পিছত ধৰক ইয়াতে ক্ৰিয়াকলাপ আছে, মানে আমাৰ ধৰক প্ৰশ্ন উত্তৰখিনি আছে, যে প্ৰথম প্ৰশ্নটোৱে ধৰক সুধিলে যে নলবাৰীৰ পৰা গুৱাহাটীলৈ শংকৰদেৱ কলাক্ষেত্ৰলৈ কিমান দূৰত্ব, গতিকে সেইটো ধৰক ইয়াতে আপোনালোকে কৰি দেখুৱালে যে প্ৰথমতে কিমান গৈছিলে নলবাৰীৰ পৰা আঞ্চলিক বিজ্ঞান কেন্দ্ৰলৈ, 79 কিলোমিটাৰ, আপোনালোকে ইয়াতে লিখিও দেখুৱাব পাৰে ধুনীয়াকৈ, 79 কিলোমিটাৰ, আৰু আঞ্চলিক বিজ্ঞান কেন্দ্ৰৰ পৰা শংকৰদেৱ কলাক্ষেত্ৰলৈ হ'ল 4 কিলোমিটাৰ, গতিকে এই দুটা যোগ কৰি দিলে আমি শংকৰদেৱ কলাক্ষেত্ৰলৈ পাই যাম নলবাৰীৰ পৰা, গতিকে ধৰক যোগ কৰি ধুনীয়াকে দেখুৱাই দিলে যে 9 4 13 13 1 আৰু 1 7 8 কিমান হ'ল, 83 কিলোমিটাৰ। তো 83 কিলোমিটাৰটো আপোনালোকে প্ৰথমে এটা কাম কৰক যে ইয়াতে লিখি দিয়ক যে 83 কিলোমিটাৰ আপোনালোকে হাতেৰে ধৰক এনেকৈ লিখি দিলে, তাৰপিছত এইখিনি ধৰক আপোনালোকে টাইপ কৰি আনিব লাগে। আপোনালোকে লগে লগে কি কৰক, ভিডিঅ'টো ইয়াতে পজ কৰক, পজ কৰি বাকী কামখিনি কৰক, আপুনি যে আপুনি যে 83টো লিখিলে সেইটো এতিয়া ইয়াতে চাওক আনডু অপশ্যন আছে, আনডু অপশ্যনত গৈ আপুনি আনডু কৰি দিয়ক, আনডু কৰি দি এতিয়া আপুনি ইয়াতে পেইণ্ট অপশ্যনতে আমাৰ লিখিবলৈ আমাৰ টাইপ কৰিব পাৰোঁ, আমি টাইপ বাটনটো ইয়াতে মই ক্লিক কৰি দিলো, এ যিটো আছে দেখিছেনে ব্ৰাছৰ ওচৰত যে এ আছে, এইটো ক্লিক কৰি দিয়াৰ লগে লগে টেক্সট অপশ্যনটো আহিলে। এতিয়া আপোনাক টেক্সটো ক'ত লাগে, ইয়াতে লাগে, আপুনি ইয়াতে ক্লিক কৰক, ইয়াতে আপুনি চিম্পলি 83 লিখক, হয়তো ইটালিক হৈ আছে, মই এইটো চিলেক্ট কৰি লৈ ইটালিকটো মই গুচাই দিলো, ইটালিকটো নোহোৱা হৈ গ'ল, 83 হ'ল। এতিয়া এইটো কালাৰটো ৰেড কালাৰ হৈ আছে, যিহেতু মই ৰেড ব্ৰাছ ইউজ কৰিছিলো গতিকে ৰেড হৈ আছে, গতিকে এইটো আমি ব্লেক কৰি দিলো, তো 83 হৈ গ'ল। এতিয়া আপুনি আকৌ লগে লগে কি কৰক, আমাৰ যিটো ৰেকৰ্ডিং অপশ্যন আছিলে এইটো ক্লিক কৰি দিয়ক, যেতিয়া আপোনাৰ ৰেকৰ্ডিং হৈ আহিব কেনেকুৱা দেখাত হ'ব যে আপুনি হাতেৰে ধুনীয়াকে 83টো লিখি দিলে, লিখি দিয়াৰ পিছতে আপোনাৰ ধৰক সেইটো টাইপ হৈ গ'ল, তো তেনেকুৱাকে ষ্টুডেণ্টৰ সন্মুখত মানে প্ৰেজেণ্ট হ'ব। আৰু ঠিক তেনেকৈ ধৰক ৰেকৰ্ডিং আমি আকৌ আৰম্ভ কৰিলোঁ, নেক্সট আমি ধৰক আকৌ ব্ৰাছটো ললোঁ, ব্ৰাছ লোৱাৰ পিছত কালাৰটো ধৰক আকৌ ৰেড কৰি ললোঁ, ৰেকৰ্ডিংটো ষ্টাৰ্ট কৰিলোঁ, তেখেতে এবাৰ ক'লো যে আমি কলাক্ষেত্ৰৰ পৰা। তো এনেকৈ আপোনালোকে যিকোনো ধৰক এতিয়া আমি গণিতৰ যোগ বিয়োগ সকলো ধৰণৰ অংক আমি ইয়াতে দেখুৱাব পাৰোঁ, বা বাকী ছাবজেক্টবোৰৰো এনেকৈ আপোনালোকে বুজাই যাবলৈ সহজ হ'ব। আমি যদি স্ক্ৰীন ৰেকৰ্ড মানে হয় মানে আমি ধৰক লাইভ যে আমি বোৰ্ডত বুজাবলৈ যাওঁ বা তেনেকুৱাকে আমি ধৰক কেমেৰাটোৰ ধৰক কেতিয়াবা কোৱালিটিৰ কথা থাকিব বা আমি মোবাইলৰ কেমেৰাৰে কৰিলে ধৰক ক্লিয়াৰ নাহিব পাৰে, কিন্তু ইয়াতে আপুনি একদম ক্লিয়াৰ আপোনাৰ ভিজন এটা পাই যাব। এতিয়া নেক্সট হ'ল কি, এতিয়া আপুনি গোটেইটো পজ কৰক, তাৰপিছত যিটো ডান আছে মই জাষ্ট এপটোৰ কথা বুজাই দি আছো, ইয়াত যিটো ডান আছে ডানত আপুনি ক্লিক কৰক, ডানত ক্লিক কৰাৰ লগে লগে
আপোনাৰ ৰেকৰ্ডিং কমপ্লিট হৈ যাব মই ৰেকৰ্ডিংটো আপোনালোকক দেখুৱাই দিম চাব কেনেকুৱা হৈছে তিনি মিনিট হৈছে যিহেতু অলপ টাইম লগালে এতিয়া মই এইটো যিটো ডাঙৰ কৰি লৈছো এনেদৰে আপোনালোকৰ সন্মুখত এতিয়া ইয়াক মই প্লে কৰি চাম ফাৰ্ষ্ট দেখিছে না ছাৰ অকল ৰেকৰ্ডিং হৈ গৈছে আৰু লগতে চাউণ্ডটো খুব ধুনীয়াকৈ ৰেকৰ্ডিং হৈছে মই যি কৈ আছিলো গোটেইখিনি আকৌ ইয়াতে কৈ আছে ঠিক আছে নেক্সট ইয়াতে আপুনি এডিট কৰিব পাৰে আৰু এটা মানে অপশ্যন আছে এডিটত মই ইয়াতে পজ কৰিছো এইটো দেখিছে আপোনালোকে এডিট অপশ্যন আছে আপোনালোকে যেতিয়া ছেভ কৰিব ছেভ কৰাৰ ঠিক আগে আগে আপোনালোকৰ সন্মুখত এনেকৈ আহিব আর রেকর্ডিং তো করার পিছতে আপনাদের এডিট অপশনত গই এতে আর একটা কাম বহুত ধুনিয়া কাম আপনাদের করিব পারে যে ধরক মোর ব্যাকগ্রাউন্ড নয়েজ বিশেষ নাই গতিকে ব্যাকগ্রাউন্ড নয়েজ তো নাহিব বা আপনি কারবার যদি গই থাকে বা কেতিয়াবা রেকর্ডিং তেনেকুৱা করে আপনার সন্মুখত ঠিক আছে আমাৰ দীপ্তিও নিৰঞ্জন চাৰক ফোন কৰি আছিলে সেইটো সময়ত চাগে এৰি কৰিছিলে ঠিক আছে মই এইটো কি কৰিছো জুম কৰি লৈছো দেখিছে এইটো প্লাছ বটনত ক্লিক কৰাৰ লগে লগে জুম হৈছে দেখিছে বহুতখিনি জুম কৰি দিব পাৰি মই মোৰ ভইচ ট্ৰেকটো আৰু লগতে গোটেই ভিডিঅ'টো জুম কৰি লৈছো জুম কৰিলে আপোনাৰ সুবিধা কি হয় মই এইটো কৈ আছো আপুনি ভইচ ট্ৰেকটো কেতিয়া চাব পাৰে আপুনি ভইচটো ইয়াতে প্লে কৰক আপুনি এইখিনি মোক নালাগে এতিয়া মই কি কৰিম জাস্ট ওয়ান ক্লিক আমাৰ ওডাচিটিত আমাৰ অকণমান বেলেগ হয় আপুনি দুবাৰ চিলেক্ট কৰিবলগীয়া হয় এবাৰ প্ৰফাইলটো চিলেক্ট কৰিবলগীয়া হয় আৰু এবাৰ আপুনি গোটেই মানে পৰ্চনটো চিলেক্ট কৰিব লগা হয় যিখিনিত আপোনাৰ নইজ নালাগে কিন্তু ইয়াতে জাষ্ট ওৱান ক্লিকত আপুনি জাষ্ট চিলেক্ট কৰক নইজটো আৰু নইজটো চিলেক্ট কৰি আপুনি ইয়াতে দেখিছে ৰিমুভ নইজ দেখিছে নাই চাবি দিয়ক ৰিমুভ নইজ হয় ৰিমুভ নইজত আপুনি ক্লিক কৰি দিলে আপোনাৰ গোটেই ট্ৰেকটোত এই যিটো পাৰ্টিকুলাৰ নইজ খিনি আছিলে নোহোৱা কৰি দিব ঠিক আছে আৰু আপুনি চিলেক্ট কৰি যদি আপুনি এই ঠাইডোখৰ অকল চাইলেণ্ট কৰিব বিচাৰে মানে আপোনাৰ কোনো ধৰণৰ যদি চাউণ্ড নালাগে তেতিয়া আপুনি চাউণ্ডত ক্লিক কৰি দিলে মই একেবাৰে কৈ গৈছো অপশ্যন কেইটা তাৰপিছত যদি আপুনি ফেড ইন ফেড আউট কৰিব লাগে তেতিয়াও আপুনি ইয়াতে কৰিব পাৰে তাৰ লগতে আছে ট্ৰিম আপুনি যদি কাটিব বিচাৰে তেতিয়াহ'লে ইয়াতে আপুনি কাটি দিব পাৰে আৰু যদি একেবাৰে ডিলিট কৰি দিব বিচাৰে তেতিয়াহ'লে আপুনি ইয়াতে গৈ ডিলিট অপশ্যন যিটো আছে এইটো মানে চাওক এনেই নৰ্মেলি কিন্তু নাহে ডিলিটটো মই আনচিলেক্ট কৰিছো এতিয়া যদি ডিলিট কৰি দিওঁ গোটেইটো ডিলিট হৈ যাব কিন্তু মই যদি চিলেক্ট কৰি কিনে যদি ডিলিট কৰি দিওঁ তেতিয়াহ'লে পাৰ্টিকুলাৰ এই চাউণ্ডখিনি ডিলিট হৈ যাব বা এই পাৰ্টিকুলাৰ গোটেই ভিডিঅ'টো এইখিনিৰ পৰা ডিলিট হৈ যাব আমাৰ কেতিয়াবা তেনেকে ৰেকৰ্ডিং কৰোঁতে মানে নকবলগীয়া কথা বা কেতিয়াবা নাথাকিবলগীয়া কথা ভিডিঅ'টোত আহি যায় তো সেইখিনিও আমি কি কৰিব পাৰোঁ এই মানে ডিলিট অপশ্যন কৰি আমি কাটি দিব পাৰোঁ এতিয়া আমি আমাক লাগে নইজ মানে ৰিমুভ কৰিব লাগে মই এইটো পাৰ্টিকুলাৰ ৱেবখিনি মই চিলেক্ট কৰি লৈছো এতিয়া মই নইজ ৰিমুভ হেল্ল' হয় হয় ছাৰ ৱেবত চিলেক্ট কৰি যদি ডিলিট মাৰি দিওঁ ভিডিঅ'টোৰ কিবা এটা অংশ ডিলিট হৈ যাব নেকি ডিলিট কৰিলে আপোনাৰ ভিডিঅ'টো ডিলিট হ'ব
হয় স্যার এইখানে ডিলিট করিলে আপনার ভিডিও আর অডিও দুইটা ট্র্যাক একেলগে আছে যেহেতু ইয়াতে সেপারেট করা নাই কিন্তু আপনি ওপেন শুটত সেপারেট সেপারেট করিব পারিব কিন্তু ইয়াতে আপনার কি হয় একেলগে যেহেতু দুইটা কম্বাইন হয়েছে এটা আপনার একেলগে ডিলিট হবে হয় স্যার আমি এটা সব নয়েজ রিমুভত মই ক্লিক করু সব এবার কি হয় টু সর্ট বলে দেখাইছে মানে যেহেতু আমি জুম করেছো গতিকে এটা বহুত সল্ভ হয়েছে মানে এটা অল্প লম্বা লৈছো এটা অল্প লম্বা আছে এখানে মই কিন্তু যেটা সিলেক্ট করেছো এবার কোনি সব আপনাদের ইয়াতে আপনাদের নিজৰ ভয়েস আহি গৈছে নেকি সাপোজ কারণ আপনার ভয়েস যদি কিবা কারণত সিলেক্ট হৈ যায় তেতিয়া আমি আপনার ভয়েসটো গুটি মানে ট্র্যাকটোতে আপনার ভয়েসটো আপনার রিমুভ করে দিব গতিকে আপনি এটা সাবধান হব আবার কোনি সব নাই আমার জাস্ট অপ্রয়োজনীয় ভয়েস মানে সাউন্ড আছে গতিকে এটা সিলেক্ট করে লো মই নয়েজ রিমুভ নয়েজত করিছো এটা সব গেট অপশনগুলো আইছে গোটেইখিনি মোক লাগে নে কৰবাত মানে সিঙ্গেল লেডিত লাগে ট্ৰেকত লাগে নে মই ধৰক গোটেইখিনিতে কৰিব বিচাৰোঁ গতিকে ৰিমুভ নয়েজ মোৰ গোটেইখিনিতে নালাগে এতিয়া চাওক এনেদৰে ৰিমুভিং নয়েজ বুলি এটা গ্ৰীণ কালাৰ এনেকৈ লাইন গৈ আছে তো গোটেইখিনি হোৱালৈকে আপোনালোকে ৱেইট কৰি দিব গোটেইখিনি হোৱাৰ পিছত চাব আপোনাৰ দেখিছে যত যত এই ৱেভখিনি আছিলে মই যিটো চিলেক্ট কৰিছো সেইখিনি জেগা ব্লেংক হৈ গৈছে চাইলেণ্ট হৈ গৈছে এতিয়া আপুনি যদি শুনে এটা প্ৰপাৰ সাউণ্ড শুনাব দেখিছে ইয়াতে যি যি শব্দ যি আছিলে বা বাকী যদি আপুনি বেকগ্ৰাউণ্ডো থাকে কমপ্লিট বেকগ্ৰাউণ্ডটো নোহোৱা হৈ যাব অকল আপোনাৰ চাউণ্ডটো থাকি যাব তাৰপিছত কি কৰিব আপোনালোকে সেভ এণ্ড ক্লোজ এইটো সেভটো কিন্তু আপোনাৰ ডাইৰেক্টলি সেভ নহয় আপোনাৰ অকল ইয়াতহে সেভ হ'ব মই কৈ আছো এইটো চাব সেভ এণ্ড ক্লোজ কৰিলো মই মানে আমাৰ ইয়াতে যিটো নয়েজ আছে সেইবোৰহে আমি জাষ্ট ক্লিয়াৰ কৰি ল'লো ইয়াতহে সেভ হৈ গ'ল অৰ্থাৎ যিটো আমাৰ ফ্ৰী কেম্প এইট বুলি যিটো ছফ্টৱেৰ আছে ছফ্টৱেৰত সব মানে সেভ হ'ল এতিয়া আপুনি কি কৰিব সেভ এজ ভিডিঅ' আপুনি যদি সেভ এজ ভিডিঅ' কৰিব বিচাৰে আপুনি ভিডিঅ' সেভ কৰিব পাৰে কিন্তু ইয়াতে আপোনাৰ এটা বস্তু মনত ৰাখিব সেইটো হৈছে যে কোনটো হেৰিত আপোনাৰ হেৰি ফৰ্মেটত আপোনাৰ সেভ হ'ব WMV সব মানে আপোনাৰ মোবাইলবোৰতো চলে বা WMVৰ পৰা ইউটিউবতো আমি ডাইৰেক্ট আপলোড দিব পাৰোঁ গতিকে আমাৰ প্ৰব্লেম নাই MP4ৰ নিচিনাই হয় আৰু খুব কম মানে স্পেচ লয় কিন্তু আপোনাৰ ৰেকৰ্ডিংটো খুব ক্লিয়াৰ ৰেকৰ্ডিং আহে গতিকে আপুনি ইয়াতে গৈ ছেভ কৰি দিলে আপোনাৰ ডিভাইচত থাকি যাব আৰু আপুনি ডাইৰেক্ট ইউটিউবতো আপলোড কৰিব পাৰে ইয়াৰ পৰা ঠিক আছে আৰু বোলে নহয় আপুনি পিছত ছেভ কৰিব আপুনি ধৰক কিবা এখন মিটিংখন আপুনি পাৰ্ট পাৰ্ট কৰি ৰেকৰ্ড কৰি আছে তেতিয়াও আপুনি এইটো ইউজ কৰিব পাৰে কেনেকৈ আপুনি এটা পাৰ্ট কৰি ল'লে কৰি লোৱাৰ পিছত আপুনি ইয়াত যিটো ছেভ অপশ্যন আছে প্ৰজেক্টটো ছেভ কৰিব মানে প্ৰজেক্ট হিচাপে ছেভ হৈ গ'লে আপোনাৰ বেছি টাইমো নালাগিব এক দুই ছেকেণ্ড মানত প্ৰজেক্ট এটা ছেভ কৰি দিব তাৰপিছত আপুনি ধৰক পিছত গৈ কিনে এইটো ভিডিঅ'টো ছেভ কৰিব পাৰিব মই ভিডিঅ'টো ছেভ কৰি দেখুৱাই দিছোঁ আপুনি ছেভত ক্লিক কৰিলে আপুনি তাৰপিছত ক'ত ছেভ কৰিব আপুনি এইটো পাৰ্টটো দিব লাগিব ধৰক ইয়াতে মোৰ ডকুমেণ্টছত ছেভ হৈ আছে মোৰ যিহেতু ভিডিঅ' হয় গতিকে মই ধৰক ভিডিঅ'ত ছেভ কৰিম গতিকে ভিডিঅ'ত কি হিচাপত আহিব ইয়াতে ধৰক এনেকৈ আছে স্ক্ৰীন ৰেকৰ্ড আৰু আপোনাৰ ডেট আৰু টাইমটো আছে আপুনি ডেট আৰু টাইমটো যদি ৰাখিব বিচাৰে ৰাখি কিনে আপুনি এইটো ধৰক কিবা এটা নাম দিব বিচাৰিছিলে মই ধৰক দিলোঁ ডেট আপুনি নামটো দি দিলে দি কিনে আপুনি ছেভ কৰি দিয়ক আপোনাৰ টাইম লাগিব গতিকে মই কেনচেল কৰি দিওঁ ডিভাইচত ছেভ হৈ যাব মই এইটো কেনচেল কৰি দিলোঁ এইটো ছফ্টৱেৰটোৰ নাম হৈছে ফ্ৰী কেম্প এইট আপোনালোকে গুগলত চাৰ্চ কৰিলে ডাইৰেক্টলি পাই যাব বেছি MB নহয় বেছি ঠাইও এনেকৈ কৰিব পাৰিব ঠিক আছে ছাৰ বাইদেউসকল কিবা যদি কুৱেশ্যন আছে সুধিব পাৰে